আজি অসমৰ হাইস্কুল শিক্ষান্ত পৰীক্ষাৰ ফলাফলসমূহ ঘোষণা কৰা হৈছে। এই শিক্ষান্তৰ পৰীক্ষাত যিসকল ছাত্ৰ ছাত্ৰীয়ে ভালদৰে উত্তীৰ্ণ হৈছে তেওঁলোকক অভিনন্দন জ্ঞাপন কৰিছোঁ, আৰু যিসকল ছাত্ৰ ছাত্ৰীয়ে ভাল ফল দেখুৱাবলৈ সক্ষম হোৱা নাই তেওঁলোকে কষ্ট কৰক, কষ্টৰ কৰি যাওক, ভাল ফলাফল দেখুৱাবলৈ আপোনালোকে সক্ষম হ'ব। এতিয়া আহিছোঁ প্ৰধান বিষয়টোলৈ। অসমৰ শিৱসাগৰ সমষ্টি বিধায়ক অখিল গগৈ সন্তানেও আজি হাইস্কুল শিক্ষান্ত পৰীক্ষাত উত্তীৰ্ণ হৈছে। কিন্তু বৰ্তমান সেই সন্তানটি অৰ্থাৎ অখিল গগৈ পুত্ৰৰ ৰিজাল্ট কি হয়তো বহুতে জানিবলৈ আগ্ৰহ হৈ আছে। অখিল গগৈ ডাঙৰীয়াৰ পুত্ৰ নাচিকেতাই এইবাৰ হাইস্কুল শিক্ষান্ত পৰীক্ষাত জাতীয় বিদ্যালয়ৰ পৰা অৱতীৰ্ণ হৈছিল। 63% নম্বৰ লাভ কৰি নাচিকেতাই এটা বিষয়ত লেটাৰ নম্বৰে প্ৰথম স্থান পাবলৈ সক্ষম হৈছে। উল্লেখযোগ্য যে বিধায়ক অখিল গগৈ পুত্ৰৰ নাচিকেতা অত্যন্ত মেধাৱী ছাত্ৰ আছিল যদিও পিতৃৰ ওপৰত চলা উপৰি জুপৰি ৰাষ্ট্ৰসংঘৰ সন্ত্ৰাসৰ বাবে বিদ্যালয়লৈ যোৱাৰ ক্ষেত্ৰত বাধাৰ সৃষ্টি হৈছিল। সেয়া যিয়েই নহওক, তেখেতৰ ফলাফলটো পাই সঁচাকৈ ভাল লাগিলে। আপোনালোকে কেনে পালে কমেণ্ট বক্সত কমেণ্ট কৰি জনাবলৈ নাপাহৰিব। ধন্যবাদ। জয় অসম।